খবর মহানগরৰ লোকসভাৰ পৰা বহিষ্কাৰ টিএমচি সাংসদ মহুয়া মৈত্ৰ লোকসভাৰ সাংসদ পদ খাৰিজ কৰা হল বনি গোষ্ঠীৰ পৰা টকালৈ লোকসভাত নিয়স্ত স্বাৰ্থলৈ প্ৰশ্ন সুধিছিল মহুৱাই প্ৰশ্নৰ বিনিময়ত 2 কোটি টকা লোৱাৰ অভিযোগ মহুৱাৰ বিৰুদ্ধে বনি গোষ্ঠীৰ পৰা লৈছিল বহু দামী দামী উপহাৰ ব্যৱসায়ী দৰ্শন হীৰানন্দানীৰ পৰা লৈছিল বৃহৎ পৰিমাণৰ ধন এথিক্স কমিটিয়ে তদন্ত কৰি মহুৱাক বহিষ্কাৰৰ পৰামৰ্শ লোকসভাৰ লোকসভাত দাখিল কৰা হৈছিল 500 পৃষ্ঠাৰ প্ৰতিবেদন 9 নভেম্বৰত এথিক্স কমিটিয়ে দাখিল কৰিছিল প্ৰতিবেদন অপহৰণৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া বহিষ্কৃত সাংসদ মহুৱাৰ ধনৰ বিনিময়ত প্ৰশ্ন সোধাৰ কোনো প্ৰমাণ নাই বুলি মন্তব্য মহুৱাৰ সাংসদ পদৰ পৰা বহিষ্কাৰ কৰাৰ এথিক্স কমিটিৰ দক্ষত ক্ষমতা নাই বুলি মন্তব্য কৰে মহুৱা মহুৱাৰ পক্ষত বিৰোধী ঐক্যমঞ্চ ইণ্ডিয়াৰ মহুৱাৰ পক্ষত থিয় দিছে ছোনিয়া গান্ধী ৰাহুল গান্ধী তৃণমূল কংগ্ৰেছৰ সাংসদ আছিল মহুৱা মৈত্ৰ আৰু মহুৱা মৈত্ৰ গানকে আৰু এটা অভিযোগ মহুৱা মৈত্ৰই দিছে যে তেওঁ কথা কবলৈ দিয়া নহল ইফালে মমতা বেনাৰ্জীয়েও কৈছে যে কথা কবলৈ দিয়া নহল কাৰণ যিহেতু বিজেপিৰে এক প্ৰকাৰ বিজেপি শক্তিশালী গতিকে সেই ক্ষেত্ৰত তেওঁলোকক কথা কবলৈ কোনো ধৰণৰ সুযোগেই দিয়া নহল কিন্তু যিয়ে নহওক অবশেষত লোকসভাৰ পৰা বহিষ্কাৰ কৰা হল টিএমচি সাংসদ মহুৱা মৈত্ৰ লোকসভাৰ সাংসদ পদ খাৰিজ কৰা হল আৰু অভিযোগ আছিল যে বনি গোষ্ঠীৰ পৰা টকা লৈ লোকসভাত নিয়স্ত স্বাৰ্থ প্ৰশ্ন সুধিছিল মহুৱাই মহুৱাই প্ৰতিটো প্ৰশ্নৰ বিনিময়ত লৈছিল দামী দামী উপহাৰ লগতে তেওঁ 2 কোটি টকা লৈছিল তাৰোপৰি বহুখিনি কথাও আহি পৰিছে যে তেওঁ ক'ত কি কেনেধৰণে লৈছিলে সেইসমূহ কথা আৰু প্ৰত্যেকটো প্ৰশ্ন যিহেতু যিকেইটা প্ৰশ্ন আছিলে তাৰে 50টা প্ৰশ্নৰ বিনিময়ত তেওঁ টকা লৈছিলে ব্যৱসায়ী দৰ্শন হীৰানন্দানীৰ পৰা বৃহৎ পৰিমাণৰ ধন লৈছিল এথিক্স কমিটিয়ে তদন্ত কৰি মহুৱাক বহিষ্কাৰৰ পৰামৰ্শ লোকসভাৰ এথিক্স কমিটিয়ে তদন্ত কৰাৰ সময়ছোৱাত যিহেতু সকলোখিনি প্ৰমাণ এথিক্স কমিটিয়ে পাইছিল আৰু হীৰানন্দানীয়েও আনকি সেই সময়ছোৱাত মহুৱাৰ বিৰুদ্ধাচৰণ কৰিলে গতিকে তাৰ পিছতে এথিক্স কমিটিৰ হাতত যিখিনি প্ৰমাণ লাগিছিল উপযুক্ত প্ৰমাণ সকলোখিনি আছিল 500 পৃষ্ঠাৰ যি প্ৰতিবেদন সেয়া দাখিল কৰে 9 নৱেম্বৰত এথিক্স কমিটিয়ে প্ৰতিবেদন দাখিল কৰিছিল আৰু অপহৰণৰ পিছতে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া বহিষ্কৃত সাংসদ মহুৱাই এটা বহু ভাষ্য দিছে ধনৰ বিনিময়ত প্ৰশ্ন সোধাৰ কোনো প্ৰমাণ নাই বুলিও কৈছে মহুৱা মৈত্ৰ Complainant says, I accepted cash in consideration from a businessman to ask questions in furtherance of his commercial interests. But the businessman Suomoto affidavit says, I pressurized him into uploading questions to further my agenda. The two are at polar opposites. The ethics committee, without getting to the root of this, has decided to hang me. It refused to summon the businessman to orally testify. And there is no evidence of any cash, of any gifts, anywhere. Tomorrow the CBI will be sent to my house. I'm sure they will harass me for the next 6 months. But I would like to ask, what about the 13,000 crore coal scam of Mr. Adani that the CBI and the ED have not found place to look at? You tell me I have compromised national security with a login portal? I'm 49 years old. I will fight you for the next 30 years inside parliament, outside parliament, in the gutter, on the streets. Adim hang hingstro manobikotar jodi ami keu hoi, sojon harane shoshane toder chita ami tulboi. We will see the end of you. Do not wonder. Punjab, Sindh, Gujarat, Maratha, Dravida, Utkala, Bongo. You don't have the Punjab. Sindh is not ours. Dravid is not yours. Utkal is not yours. Bongo is not yours. Where do you think you're going to rule us? Where do you think you get this brute majority from? The Ethics Committee has no power to expel. You have assumed the powers of a quasi-judicial authority and imposed a penalty on me that you have no power to do. You have disregarded due process, proportionality and abused every tenet. This is the beginning of your end. Jab naash manush par chhata hai, to pehle vivek mar jata hai. We're going to come back and we're going to see the end of you. उसमें 50 प्रश्न केवल दर्शन हीरानंदानी के जो अपने व्यक्तिगत कारण है उनके कारण पूछा और दूसरी बात जो मनीष तिवारी जी वहां कह रहे थे एपोस्टाइल कन्वेंशन है कि कोई भी एम्बेसी में दिया हुआ बयान 164 का बयान माना जाता है और उसी के तहत यह निर्णय हुआ है सबसे बड़ी बात यह है कि 2013 तक महुआ मोहित्रा इनकम टैक्स पे ही नहीं थी 0 रुपया पे करती थी और उसके बाद 5 वर्षों में कैसे उन्होंने 35 देशों की यात्रा की है यह बताना चाहिए जबकि बिल्कुल साफ ये कहा जाता है कि अगर आप विदेश यात्रा कर रहे हैं तो आपको गृह मंत्रालय से FCRA क्लियरेंस लेना है कि आप किसके सौजन्य से जा रहे हैं
आपको लोकसभा स्पीकर को इन्फॉर्म करना है। ना उन्होंने कभी विदेश मंत्रालय से को इन्फॉर्म किया, ना कभी गृह मंत्रालय में FCRA क्लियरेंस लिया। हम महुआ मोइत्रा को न्याय दिलाना चाहते, वो न्याय नहीं, उनको अपॉर्चुनिटी नहीं। और एक तरफ पूरी दुनिया ने देखा रमेश भिदुड़ी का किरदार, वहां संसद शर्मसार होता नजर नहीं आ रहा। आज संसद में सत्ता पक्ष के लोग कह रहे हैं, आज संसद में सत्ता पक्ष के लोग कह रहे हैं कि ऐसा हुआ है, कि क्या है। इस समय एक अंदाज, एक सोच पे करा दिया गया और ये बदले की भावना से किए गए, बिल्कुल साफ है। अब मैं नहीं, 2 दिसंबर को आप देख लो, 2 दिसंबर मैंने जो पत्र लिखी थी उसी की आप थोड़ा पढ़ लो, आज भी सबके सब सांगमदी के पास है। मैं स्पीकर साहब को लिखी थी 2 दिसंबर, आज भी वही राय है मेरा। ये बेबुनियाद तथ्यों पर आधारहीन सिर्फ और सिर्फ बदले के भावने से ये किए गए हैं, ठीक नहीं। बलि पे चढ़ाया ये सरकार, जिन्होंने रोजाना महिलाओं की महिमांडित करते हुए अपने चुनावी वोट बैंक को और मजबूत करना चाहते हैं। नेशनल कोर्स ऑफ जस्टिस क्या कहता है कि ब्राइब गिवर इज मोर गिल्टी देन द ब्राइब टेकर। अगर ब्राइब का क्विड प्रो को की बात चले, जो जिसने आरोप लगाया वो दुबई में बैठे हुए हैं, उन्होंने स्टेटमेंट दे दिया, उसके आधार पर आपने निर्णय ले लिया, तो ये कहीं ना कहीं एक जो नेचुरल कोर्स ऑफ जस्टिस है उसके खिलाफ गया है। उम्मीद करती हूँ कि अब आने वाले समय में जब तृणमूल कांग्रेस से वो चुनाव लड़ेंगी, उन वो भारी बहुमत से जीत कर आएंगी और अपना पूरा कार्यकाल जिस तरीके से उन्होंने निभाया है उसको निभाती रहेंगी। लोकसभा बहिष्कार कर प्राक मुहूर्त आम एक भाष्य शुनाम। अब मैं माननीय संसदीय कार्य मंत्री श्री प्रहलाद जोशी जी के प्रस्ताव को सदन में मतदान के लिए रखता हूं। प्रश्न ये कि यह सभा डॉक्टर निशिकांत दुबे सांसद द्वारा संसद सदस्य श्रीमती महुआ मोइत्रा के विरुद्ध सदन में प्रश्न पूछने के बदले नकदी में प्रत्यक्ष संलिप्तता के संबंध में दिनांक 15 अक्टूबर 2023 को दी गई शिकायत पर आचार संहिता की पहली रिपोर्ट पर विचार के उपरांत समिति के निष्कर्षों को स्वीकार करती है कि सांसद श्रीमती महुआ मोइत्रा का आचरण अनैतिक और संसद सदस्य के रूप में अशोभनीय है और इस कारण उनको लोकसभा सदस्य बने रहना उपयुक्त नहीं होगा। इसलिए संकल्प करती है कि उन्हें लोकसभा की सदस्यता से निष्कासित कर दिया जाए। जो सदस्य इस प्रस्ताव के पक्ष में हाँ कहें, जो विरोध में ना कहें, मेरे विचार में निर्णय हाँ वालों के पक्ष हुआ, हाँ वालों के पक्ष हुआ, प्रस्ताव स्वीकृत हुआ। স্পিকার ওম বিৰলাৰ এয়া আছিল ভাষ্য। তাৰ পিছতে যিহেতু হাঁ আৰু না ক'বলৈ দিয়া হৈছিলে, অধিকাংশ যিহেতু হাঁত আছিলে, আৰু তাৰ পিছতে তেওঁক বহিষ্কাৰ কৰি দিয়া হয় আৰু পৰৱৰ্তী সময়ত আমি আৰু কিছু ভাষ্য শুনাই ল'ম। খুবই দুঃখজনক, মহুয়া মৈত্র কৃষ্ণনগরের জনগণের দ্বারা নির্বাচিত, ভোটে তাকে পরাজিত করতে না পেরে বিজেপি তাকে আত্মপক্ষ সমর্থনের সুযোগ না দিয়ে 557 পাটার রিপোর্ট পাঠিয়ে আধ ঘন্টার মধ্যে সবাই ডিসকাশন করে বারবার করে সাংসদরা বলেছে, আমাদের ইন্ডিয়ান অ্যালায়েন্সরা বলেছে যে আমাদের রিপোর্ট পড়বার সুযোগ দাও, সেটা পর্যন্ত দেওয়া হয়নি। এমনকি মহুয়াকে আত্মপক্ষ সমর্থনের সুযোগও দেওয়া হয়নি। এটা দেখে বোঝা যায় যে পলিটিক্যালি বিজেপি গণতন্ত্রের সাথে লড়তে পারে না, পলিটিক্যালি ওদের পলিটিক্যাল ভ্যান্ডেটা রাজনৈতিক প্রতিহিংসা চরিতার্থ করবার জন্য একজন মহিলাকে, স্পেশালি বিলংস টু ইয়াং জেনারেশন, তাকে যেভাবে হেনস্থ করা হয়েছে, যেভাবে ক্লাসিক্যাল এক্সাম্পল, এটা যেভাবে আত্মপক্ষ সমর্থনের না সুযোগ দিয়ে গণতন্ত্রকে হত্যা করা হয়েছে, আমি সেটাকে ধিক্কার জানাই। দল সম্পূর্ণভাবে মহুয়া মৈত্র পাশে ছিল, আছে এবং থাকবে। আমরা চেয়েছিলাম সুবিচার হোক, বিচার করলে আমাদের কোনো আপত্তি নেই, তুমি CBIও করবে, আবার ওদিকে এক্সপালশনও করবে, কমাস বাদে ইলেকশন, 2 মাস বাদে, 3 মাস বাদে, বড়জোরের একটা সেশনে অ্যাটেন্ড করতে পারতো, সেই সুযোগটাও তোমরা দিলে না। এর মধ্যে দিয়ে প্রমাণিত হয় যে বিজেপি কতটা প্রতিহিংসা পরায়ণ রাজনীতি করে।
মমতা বেনার্জীর ভাষ্য। আমি অন্য খবরের মাজলে যাব। আন একটা ব্রেকিং নিউজ, এপিএসসি কেলেঙ্কারিত আরো এগারী গ্রেপ্তার করা হয়েছে। নগাঁওর কর অধীক্ষক ওয়াহিদা বেগমক গ্রেপ্তার করা হয়েছে। ডিফুরপরা ওয়াহিদা বেগমক গ্রেপ্তার করেছে এস আই টিয়ে। 2014 চনত বক্রপথে এপিএসসিত উত্তীর্ণ হয়েছিল ওয়াহিদা। ডিফুরপরা গুৱাহাটীলৈ অনা হয়েছে এটা ওয়াহিদা বেগমক। এপিএসসি কেলেঙ্কারিত গ্রেপ্তারের সংখ্যা 5 জনের বৃদ্ধি। পুনের কোথাও এপিএসসি কেলেঙ্কারিত আরো এগারী গ্রেপ্তার করা হয়েছে। নগাঁওর কর অধীক্ষক ওয়াহিদা বেগমক গ্রেপ্তার করা হয়েছে। ডিফুরপরা ওয়াহিদা বেগমক গ্রেপ্তার করেছে এস আই টিয়ে। 2014 চনত বক্রপথে এপিএসসিত উত্তীর্ণ হয়েছিল ওয়াহিদা। ডিফুরপরা গুৱাহাটীলৈ অনা হয়েছে এপিএসসি কেলেঙ্কারিত গ্রেপ্তারের সংখ্যা 5 জনের বৃদ্ধি। অসম ব্রহ্ম দেশরহে অঙ্গ আছিল এস পির জ্যেষ্ঠ নেতা কপিল সিব্বালর এয়া হয়েছে এক বিস্ফোরক মন্তব্য। উচ্চতম ন্যায়ালয়ত অসম বিরোধী মন্তব্য কপিল সিব্বালর। অসম ব্রহ্ম দেশরহে হেনু অঙ্গ আছিল, অসম ব্রহ্ম দেশর অঙ্গ আছিল বলে তেওঁ মন্তব্য করার পিছতে এটা প্রতিক্রিয়া আরম্ভ হয়েছে। ব্রহ্ম দেশরপরাহে অসমক ভারতের অঙ্গ করা হয়েছিল। কা আর ভিত্তিবর্ষক গোচর শুনানিতে মন্তব্য করে সিব্বালে। অসম মিয়ানমারের একটা অংশ আছিল বলে মন্তব্য করেছে। ইংরাজে ব্রহ্ম দেশরপরা অসম জয় করে লোছিল। ইংরাজে লওয়ার পিছতে পূববঙ্গ অসম এক হয়ে পড়েছিল। সিবালরে মন্তব্য তীব্র প্রতিক্রিয়া প্রকাশ করেছে মুখ্যমন্ত্রী। ইট ক্যানট বি ম্যাট, নো মাইগ্রেশন ক্যান এভার বি ম্যাট, এন্ড ইফ ইউ লুক এট দ্য হিস্ট্রি অফ আসাম ইউ উইল রিয়েলাইজ that it's impossible to figure out who came when. Assam originally was a part of Myanmar. And it was way back in 1824, after the British Mulats conquered a part of it, that a treaty was entered into by which Assam was handed over to the British. And I'm talking about 1826, 1824, 1826. You can imagine the kind of movements of people that must have taken place in the context of the then British Empire. And if you jump to 1905, you will have the partition of Bengal. এই মন্তব্যৰ পিছতে এয়া পীযুষ হাজৰিকাৰ উত্তৰ। তেওঁ এটা তাত এনেধৰণে এক্সত তেওঁ এটা পোষ্ট কৰিছে আৰু পোষ্টত তেওঁ লিখিছে গোটেই কথাখিনি এটা প্ৰতিক্ৰিয়া স্বৰূপে তেওঁ আচলতে লিখিছে। কপিল সিব্বালক সমালোচনা কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। ইফালে কপিল সিব্বালৰ মন্তব্যক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু কপিল সিব্বালৰ ভৌগোলিক জ্ঞান নাই বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে। লগতে কৈছে যে আমি কেতিয়াও ম্যানমাৰৰ লগত নাছিলোৱে। देखिए, जिसको कोई बुरंजी का बारे में कोई ज्ञान नहीं है उनको कुछ बात बोलना नहीं सही है। असम कभी म्यांमार का पार्ट नहीं था। म्यांमार से लोग आके असम को एक समय असम का साथ क्लैश हुआ था अहम का समय में। एक ब्रीफ फॉर ए ब्रीफ पीरियड हम लोग उनका ऑक्यूपेशन जैसा सिचुएशन था, एक डेढ़ महीना का। इतना ही असम और म्यांमार का संपर्क है, लेकिन म्यांमार असम का साथ था ये तो कोई मुझको आज तक तो ऐसा कोई डेटा मेरा सामने नहीं आया है। सर, सुप्रीम कोर्टत कैसे और जी तार ऊपर टिप्पणी करा तो उचित न है, कारण सुप्रीम कोर्टर प्रोसीडिंग ऊपर मुख्यमंत्री एजने वक्तव्य रखा तो ठीक न है और कोर्टत केस एटा जिकिबर कारणे उकिले विभिन्न धरणे प्रश्न आने, গতি এইটো এটা উকিলৰ আৰ্ট হয়, কাৰণ সেইখনতো আৰু কোনো ইতিহাস লিখা জাগা নহয়। এটা কেছ জিকিবৰ কাৰণে, কেছ জিকিবৰ কাৰণে কেতিয়াবা কোনোবা উকিলে শুদ্ধ কথাও কয় ভুল কথাও কয়, গতিকে তেওঁ বাহিৰত আহি সুধিলে তেওঁ হয়তো ক'ব মই কেছটো জিকাৰ কাৰণে কৈছোঁ। বাটৰুৱাক হাত বাউলি মাতিছে ভেট ফুলৰ গোলপীয়া হাঁহিয়ে। গুলপীয়া চাদৰৰ আচ্ছাদনত মতলীয়া এতিয়া প্ৰকৃতি প্ৰেমী। ভেট ফুলৰ সৈতে লুকা ভাকু খেলি আত্মহাৰা হোৱা জাক জাক শৰালী হাঁহৰ কলৰপে সোণত ফুক আচৰাইছে কুহু ফুলা বিলৰ। গুলপীয়া বিল
ফুলৰ গুলপিয়াই বিনন্দিয়া কৰি তুলিছে দুধনৈৰ কুহুম ফুলা বিল। ভেদফুলে সৃষ্টি কৰা গুলপীয়া চাদৰৰ মাজে মাজে আপোন ভাৱত খেলি থকা চৰাইৰ কলৰৱে কুহুম ফুলা বিলৰ সৌন্দৰ্য আৰু বৰ্ধন কৰিছে। কুহুম ফুলা বিলৰ কাষেৰে পাৰ হৈ যোৱা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে অহা যোৱা কৰা প্ৰকৃতিপ্ৰেমীয়ে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে বাহন ৰখাই উপভোগ কৰিছে কুহুম ফুলাৰ নান্দনিক দৃশ্য। কোনো কোনোৱে কেমেৰাত বন্দী কৰিছে কুহুম ফুলাৰ গুলপীয়া। নানান পক্ষীৰ কলৰৱে প্ৰকৃতিপ্ৰেমীক কুহুম ফুলালৈ যেন ৰিঙিয়াই মাতিছে। শীতৰ আগমনৰ লগে লগে দেশৰ ভিন্ন প্ৰান্তৰ পৰা এই বিললৈ আগমন ঘটিছে বিভিন্ন প্ৰজাতিৰ পৰিভ্ৰমী চৰাইৰ। দুধনৈ ৰাজচক্ৰৰ অন্তৰ্গত চিলুক মৌজাৰ অধীনত থকা দুধনৈ চহৰৰ পৰা কিছু নিলগতে তথা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে আছে এই কুহুম ফুলা বিল। প্ৰধানকৈ জাক জাক বিভিন্ন প্ৰজাতিৰ শৰালি হাঁহৰ মাতত নকৈ প্ৰাণ পাই উঠিছে কুহুম ফুলা আৰু ইয়াৰ আশে পাশে থকা বিল জলাশয়সমূহ। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা কুহুম ফুলা বিলক সংৰক্ষণ কৰাৰ লগতে পৰ্যটনথলীলৈ ৰূপান্তৰিত কৰাৰো থল আছে। ইয়াৰ মহত্ব আচলতে ঠিক শীতকাল পৰাৰ লগে লগে ইয়াৰ সৌন্দৰ্য আমি দেখিবলৈ পাওঁ। ইয়াত ভেদ ফুলেৰে গোটেই গুলপীয়া হৈ থাকে বিলটো। পৰিভ্ৰমী চৰাই ইয়াতে আহে, আমি আহি ইয়াতে মোহিত হওঁ। আচলতে এই ৰাভাচং চাৰিতাগত পৰিষদৰ চিফ, তেখেতক মই অনুৰোধ কৰিছোঁ পৰ্যটনৰ কাৰণে ব্যৱস্থা কৰে, এটা সুন্দৰ এটা পৰিৱেশ হ'ব। আপুনিও এপাক মাৰি উপভোগ কৰিব পাৰে দুধনৈৰ কুহুম ফুলা বিলৰ অপৰূপ সৌন্দৰ্য। দুধনৈৰ পৰা অৰূপ কুমাৰ নাথ, News 18, অসম, নৰ্থ ইষ্ট। আৰু এই মুহূৰ্তত ৰাজ্যিক নিৰ্বাচন আয়োগৰ এক সংবাদমেল আৰু সেই সংবাদমেলৰ পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াব। সব মানুহ অনলাইন কৰে, অনলাইন কৰিলে এটা সুবিধা কি আছে মই ক'ব বিচাৰিছোঁ কি, আপোনালোকে যেতিয়া নিজৰ নাম নিজে ভৰাই তেতিয়া নিজৰ দেউতাৰ নাম নিজৰ নাম ভুল হোৱাৰ চান্সটো বহুত কম থাকে। আপুনি মানে নিজে ভৰাইছে, নিজে ছাবমিট কৰিছে, তেতিয়া মানে পিছত মানে এপিকত ভুল আহিলে, ভোটাৰ তালিকাত মোৰ নাম ভুল আহিলে, এইটো নহয়। আপুনি যদি মেনুৱেল ফৰ্মটো ভৰ্তি কৰে কেতিয়াবা কি হয় কি, আপুনি কিমান সুন্দৰকৈ লিখিছে, ডাটা এণ্ট্ৰি অপাৰেটৰ কি পঢ়িছে ফৰ্মৰ পৰা, কিবা স্পেলিং ভুল হ'ব পাৰে, আকৌ মানুহ তেতিয়া পিছত ফৰ্মেট এপ্লাই কৰিব লাগে, মোৰ স্পেলিং ভুল হ'ল, মোৰ কিবা ভুল হ'ল। তো আমি প্ৰথমতে এইটোৱে অনুৰোধ কৰিম কি, যিমান মানুহ আজিকালি দক্ষতা হৈছে মানে এই এপৰ যোগেদি কাম কৰাটো, আমি এপ যোগেদি নহ'লে পৰ্টেলত মানে ফৰ্মটো দিব লাগে, কিন্তু যদি নোৱাৰে তেতিয়াও মেনুৱেল ফৰ্ম লোৱা ফৰ্ম 678ৰ সুবিধাটো আছে। এই ফৰ্মটো আপুনি DC অফিচত, SD অফিচত, ER অফিচত আৰু BLOত তেওঁলোকে তেওঁলোকৰ তাত জমা দিব পাৰে আৰু তেওঁলোকৰ পৰা পাবই পাৰে। আৰু ফৰ্মটো আপোনালোকে এনে ৱেবছাইট পৰাও ডাউনলোড কৰি আপোনালোকে ভৰ্তি কৰি দিব পাৰে, এইটো নহয় কি কিবা অফিচ পৰা যায় ফৰ্ম ল'বই লাগিব। এতিয়া খুব ইম্পৰ্টেণ্ট কথাটো কি, 1/1/2024 যিকেইজন আমাৰ নাগৰিক 18 বছৰ বা তাৰ ওপৰত বয়স হৈ যাব তেওঁলোকে এই ভোটাৰ তালিকাত অন্তৰ্ভুক্ত হ'ব পাৰিব। আৰু সেইটো কাৰণে এইকেইজন মানুহ চব আমাৰ ৰাইজক মই অনুৰোধ জনাম, সৰু ডাঙৰ কি যিকেইজন 18 বছৰ ক্ৰছ কৰিব 1/1/24 পিছত তেওঁলোকে ইমিডিয়েটলি 1/1/24 যে মানে 18 বছৰ ক্ৰছ কৰিব তেওঁলোকে ইমিডিয়েটলি এপ্লাই কৰক আৰু তেওঁলোকৰ নামটো অন্তৰ্ভুক্ত কৰক। কিন্তু কমিশ্যনে এটা আৰু গাইডলাইন দিছে কি, যিকেইজন আমাৰ ল'ৰা ছোৱালী 17 বছৰ প্লাছ হৈ গ'ল তেওঁলোকেও এপ্লাই কৰি থ'ব পাৰে, কিন্তু ইয়াৰো নেটত আমাৰ যে ছফ্টৱেৰ তাত এটা সুবিধা আছে কি, কোৱাৰ্টাৰলি তেওঁ এটা বাকেট নিচিনা বনাই লয়। তাত মানে কি কি কোন কোন মানুহ 1 জানুৱাৰীলৈ 18 বছৰ হ'ব, কোন কোন মানুহ ল'ৰা ছোৱালী এবাৰ 1 এপ্ৰিল 2024 18 বছৰ হ'ব, এই এপ্লিকেশ্যন আপুনি এডভান্স দিলেও এই বাকেটত থৈ দিয়ে এপ্লিকেশ্যনটো। যেতিয়া ধৰি লওক মোৰ জনমটো যদি মই যদি 18 বছৰটো
পঁচিশ মার্চত কমপ্লিট করে আসো, তো মোর এপ্লিকেশন এক এপ্রিল বাকেটত থৈ দিব, আর তেতিয়া ইয়ার নেটত ইয়ারও তাত লগে লগে দেখাবো এক এপ্রিল পিছত কি এক এটা এপ্লিকেশন আপনার তাত আছে, এতিয়া আপনি ক্লিয়ার করিব পারে। মানে এনেকুৱা লড়া ছোৱালীও মানে যে এক এপ্রিল কমপ্লিট করব নাম তেতিয়া ইনক্লুড হয়ে গেলে তেওঁলোকে যদি ইলেকশন তো ধরি লোক, মই কৈছো পনেরো বিশ এপ্রিল থাকে ভোট করিব পারি, বুঝছে কেনে, কিন্তু আগত হয়ে গেলে তো বেলেগ কথা আর। সো হেকজন মানে আমার টার্গেট গ্রুপও আছে, আমি পাইছো কি আমার যে আমি এজ এনালিসিস এটা করছো আমার ভোটার সংখ্যা, আমার থার্টি প্লাস এজ গ্রুপত ইমান গ্যাপ নাই, মোটামুটি 99% ভোটার্স আর কভার্ড ইন দ্য, যদি আমি পপুলেশন এটা এস্টিমেট তো চাও আর তার মতে ভোটার কিমান হব লাগে আমার ঠিকই আছে, কিন্তু 18-19 গ্যাপত আমার গ্যাপ আছে আর 20-29 এজ গ্রুপতো গ্যাপ আছে, দ্যাট মিন্স 18-19 এজ গ্রুপ আমি কমপ্লিট কভার করা নাই। আমি এটু অভিযান এটা চলাম এতিয়া এক মাহ কারণে আর 18-19 ইয়ার্স এজ গ্রুপত আছে এটা গ্যাপ, আর 20-29 ইয়ার্স মানে দ্যাট মিন্স 18-19 গোটে কভার না করলে 20-29 বছর মানুষ থাকি যায় আর যি মানে ভোটার তালিকাত অন্তর্ভুক্ত হওয়া নাই। সো হেকেটা মানে আমার টার্গেট গ্রুপ আছে, আমি যদিও আমি কইছো কি 8 জানুয়ারী ক্যাম্পেইন পিরিয়ড চলিব, মানুহ মনত আহিব পাৰে কি 8 জানুয়ারীর পিছত কি ফর্ম নলব নাকি, নাই এনেকুৱা কথা নহয়, 8 জানুয়ারীর পিছতো ফর্ম লৈ থাকিব, কিন্তু 8 ডিসেম্বর পৰা 8 জানুয়ারী যি ফর্ম লব সেইকেইটা ফর্মটো প্রথম প্রসেস হব, প্রসেস করে তার ডিসিজন আমি 22 জানুয়ারী লৈ লম, আর 8 ফেব্রুয়ারী লৈ আমি এটা ফাইনাল পাবলিকেশন করিম রোলর, মানে অসমৰ ভোটার তালিকার এটা ফাইনাল পাবলিকেশন আমি করিম, হে ভোটার তালিকাটো 8 ফেব্রুয়ারীত প্রকাশ পাব, তাতে 8 জানুয়ারী লৈ যিমান এপ্লিকেশন আহিছে তার ডিসিজনটো লৈ লওয়া হব, কিন্তু 8 জানুয়ারীর পিছত যে ফর্ম আহিছে তার ডিসিজনটো তার পিছত হব, আর তেওঁলোকে পিছত সাপ্লিমেন্ট যাব, আর হে বস্তুটো কেতিয়ালৈ হৈ থাকিব, ড্রাফট মানে লাস্ট ডেট অফ নমিনেশন মানে যেতিয়া ইলেকশন কমিশনে স্কেডিউল ডিক্লেয়ার করিব যি যি সমষ্টি যি লাস্ট ডেট অফ নমিনেশন হব তেতিয়ালৈ আমি ডিসিজনটো লব পাৰো, আর তার কারণে এপ্লিকেশনটো তার 10 দিন আগত লৈ লওয়া হয়, মানে ধৰি লওক মই এক্সাম্পল কৈছো, যদি অসমত সাপোজ লাস্ট ডেট অফ নমিনেশন কিবা এটা ফেজত 20 মাৰ্চ হয় তেতিয়া ফর্মটো 10 মাৰ্চলৈ জমা দিব পাৰিব, ৰাইট, মানে তেতিয়ালৈ এপ্লিকেশন ফর্মটো লওয়া হব, তো সেইটো লৈ অসুবিধা নাই, কিন্তু মই আকৌ অনুরোধ জনাম কি কেম্পেইন পিৰিয়ডত আপোনালোকে যিমান মানে মানুহ ৰেজিষ্টাৰ কৰিব পাৰে সেইকেইটা বেছি ভাল হব, কারণ এইটো আমি ইমিডিয়েটলি ডিসপোজাল কৰিম, 8 ফেব্রুয়ারী মানুহ নাম ভোটার তালিকাত আহিয়ে যাব। দেন আপনার সবর জ্ঞাত কি এতিয়া অহা বছর আমার পার্লিমেন্ট ইলেকশন আছে, আর মার্চ এপ্রিলত প্রায় মার্চ শেষ বা এপ্রিল বিহু লৈ মানে ইলেকশন হয়, তো সেইটো কারণে আমার যিমান ইয়াং ভোটার যিমান ভোটার এতিয়ালৈ রই গৈছে বা যার যার ভোটার তালিকাত সমস্যা আছে তেওঁলোকে নির্দিষ্ট ফর্মত এপ্লাই করব লাগে, মই ফর্মটো কথা কৈ দিছো অলপ রাইজক বুঝাবলৈ আপনার মাধ্যমে, ফর্ম 6 আছে যদি নতুন নামটো অন্তর্ভুক্ত করিব লাগে, যি মানুহ আজি লৈ ভোটার তালিকাত সোমাই যোৱা নাই ফর্ম 6 তার কারণে, আর যদি মই পিডব্লিউডি মানুহ হোক আর মই আজি লৈ এপ্লাই করা নাই মই ফর্ম 6 লগতে নিজের পিডব্লিউডি স্ট্যাটাস তাতে দি দিব পাৰো, মানে পার্সন উইথ ডিসেবিলিটি। ফর্ম 7 হল ডিলিশন কারণে, মানুহ মরি গল কিবা মানে নাই তাত, তেতিয়া মানুহ বেলেগ অবজেকশনও দিব পাৰে, ঘরের মানুহে ফর্মটো ফর্ম 7 দিব পাৰে, ফর্ম 7 হল ডিলিশন কারণে। ফর্ম 8 হল মাল্টিপার্পাস ফর্ম, ফর্ম 8 হল সারিটা বিশেষ কারণত, সো ফর্ম 8 হল সারিটা কারণ এটু জানা উচিত, কারণ একেটা লৈ মানুহ বেছি হেৰি হৈ থাকে। নম্বর 1 যদি আপনার চেঞ্জ অফ এড্রেস হয়, আপনি মানে এড্রেস চেঞ্জ করিলে, এড্রেস চেঞ্জ তো এটা রাজ্যের পৰা বেলেগ রাজ্য হব পাৰে, রাজ্যের ভিতর তিনসুকিয়ার পৰা গুৱাহাটীও হব পাৰে, আর গুৱাহাটীৰ দিশপুর পৰা মালিগাঁও হব পাৰে, তো সেইটো লৈ কোনো সমস্যা নাই, এড্রেস চেঞ্জ হলে আপনার ফর্ম 8 এপ্লাই করব, হ্যাঁ পিএসএস অটোমেটিকালি তো আহিব, কারণ আপনি যে পোলিং স্টেশন বলে বিচারিব নোৱাৰে, আপনি নিজের ঠিকানাটো কব লাগিব, পোলিং স্টেশন তো এইটো এরিয়ার লগত ম্যাপ হয়ে আছে, কোনো ইলেক্টর এইটো কব নোৱাৰে মোক অমুক পোলিং স্টেশনত দি দিও, তেও নিজের ঠিকানা হিসাবে কব, তেতিয়া পোলিং স্টেশন তো নিজে ম্যাপ হয় তার এরিয়া, দিস ইজ নম্বর 1। নম্বর 2 ইজ আপনার যদি কিবা ভুল থাকে, মোর নামর কিবা মিস্টেক, মোর দেউতার নামত মিস্টেক, মোর বয়সর কিবা মিস্টেক, তো মই প্রপার ডকুমেন্টারি এভিডেন্স দি ফর্ম 8, এনি মিস্টেক ইন মাই স্পেলিং অর কারেকশন অফ এনি মিস্টেক। নম্বর 3 ইজ মই যদি অলরেডি পিডব্লিউডি স্ট্যাটাস আছে, মই পিডব্লিউডি ইলেক্টেড, মোর নাম আছে ভোটার লিস্টত, কিন্তু মই আজিলৈ কোৱা নাই কি মই
পার্সন উইথ ডিসেবিলিটি মই এতিয়া কব বিচাৰো কি মই পার্সন উইথ ডিসেবিলিটি ৰাইট তেতিয়া মই ফৰ্ম এইটত এপ্লাই কৰিব লাগিব মোৰ নাম অলৰেডি ভোটাৰ লিষ্টত আছে কিন্তু মই পি ডব্লিউ ডি ষ্টেটাচটো উঠাব বিচাৰিছো ভোটাৰ লিষ্টত তেতিয়া মোক সেইটো ফৰ্মটো লাগিব আৰু তাৰ পিছত হ'ল যদি মোৰ এপিকত কিবা ভুল আছে যদি এপি কাৰ্ডত কেতিয়াবা ভোটাৰ লিষ্টৰ নাম ঠিক আছে কিন্তু এপিকত ভুল আহিছে তেতিয়াতো ফৰ্ম এইটত এপ্লাই কৰিব এই চাৰিটা ইম্পৰ্টেণ্ট কামৰ কাৰণে ফৰ্ম এইট আৰু এইকেইটা আপুনি চাব যদি আপোনালোকে নিশ্চয় আমি সব ৰাইজৰ পৰাই আহিছোঁ পত্ৰকাৰে হওক অফিচাৰে হওক তো আমি এইকেইটা সমস্যা বেছি বুজো মানে আমি সদায় মানে হেৰি পাওঁ মানে মই সদায় মানে আমাৰ ফেচ কৰিব লাগে একেটা কথা আমি আমাৰ ঘৰতো একে সমস্যা চবৰ মানে একে বস্তু ফেচ কৰিব লাগে ফৰ্ম ছিক্সটো ইজি কিন্তু কাৰেকশ্যন কৰাটো এতিয়া মেইন ইম্পৰ্টেণ্ট কথা আৰু মই আৰু এটা কথা কওঁ কি এপি কাৰ্ড মানে বহুত মানুহ এটা কোৱেশ্যন আহিছে আমি কমিশ্যনৰ পৰা সুধিছোঁ কি এপি কাৰ্ডটো চবৰ চেঞ্জ হ'ব নেকি এতিয়া ইমিডিয়েটলি তেনেকুৱা কোনো কথা নাই এপি কাৰ্ড চেঞ্জ হোৱা যাৰ যি এপি কাৰ্ড খালী চিনাক্তকৰণ কাৰণে আছে আপোনাৰ পলিং সমষ্টি বা পলিং ষ্টেচন বুলি তাৰ লগত কোনো সম্পৰ্ক নাই আৰু এনিৱে কমিশ্যন ইলেকশ্যন ওচৰত সদায় অল্টাৰনেটিভ অন্য খবৰ মহানগৰীৰ ছাত্ৰ অপহৰণৰ চাঞ্চল্যকৰ ঘটনা দিছপুৰৰ মাজমজিয়াত অপহৰণৰ ঘটনাত দিল্লী পাব্লিক স্কুলৰ ছাত্ৰক অপহৰণ দুৰ্বৃত্তৰ অপহৃত ছাত্ৰজন খানাপানাৰ ডি পি এছৰ চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ গণেশগুৰিত পেলাই থৈ গৈছিল অপহৃত ছাত্ৰগৰাকীক কিন্তু এতিয়াও অপহৰণকাৰী চিনাক্ত নাই হোৱা ঘটনাটো কেনেকৈ সংঘটিত হৈছে চি চি টিভি ভিজুৱেলছ পোৱা গৈছে জনতা ভৱনৰ সমীপৰ খেলপথাৰৰ পৰা অপহৰণ কৰিছিল কোনো দুৰ্বৃত্তই মুখা পিন্ধি আছিল দুৰ্বৃত্তই ক্ৰিকেট প্ৰশিক্ষণৰ পৰা ঘৰলৈ উভতাৰ পথত অপহৰণ কৰে ছাত্ৰজনক অতিকৈ তাৎপৰ্যপূৰ্ণ কথা হৈছে যে এই ঠাইখিনিত জনতা ভৱনৰ ওচৰৰ খেলপথাৰত যথেষ্টখিনি ওচৰে পাজৰে মানুহ থাকে তাৰ মাজত এনেকৈ অপহৰণ কৰি লৈ যায় কণমানি চতুৰ্থ শ্ৰেণীৰ ছাত্ৰগৰাকীক আৰু এই পথেদিয়ে ইয়াৰ মাজেদিয়ে এনেধৰণে লৈ যোৱা হৈছে পাছত অভিভাৱকে আৰক্ষীক জনায় তদন্ত ইতিমধ্যে আৰক্ষীয়ে আৰম্ভ কৰিছে বুধবাৰে সংঘটিত ঘটনাৰ পাছতে এতিয়া ভুক্তভোগী পৰিয়ালটো আতংকত ভুগিছে কাৰণ কণমানি ছাত্ৰগৰাকীক এতিয়া স্কুললৈ পঠাই কেনেকৈ আমি চি চি টিভি ভিজুৱেলছত আবদ্ধ এই দৃশ্য দেখুৱাইছোঁ আনকি গণেশ মন্দিৰৰ সমীপত পেলাই থৈ যায় আৰু এই বাহনখনতে এনেধৰণে অপহৰণ কৰি লৈ যায় দুৰ্বৃত্তই এইটো মই আমাৰ কাম আছে মানে আমি কোচিং কৰা গুচি যাওঁ এতিয়া কোন ল'ৰা কেনেকুৱা গ'ল সেইটো আমি গম নাপাওঁ আচল কথা সেইটোৱে কোচিং চেণ্টাৰৰ নাম থাকে এইটো চিটি ক্ৰিকেট কোচিং চেণ্টাৰ আবেলি কিমান সময়ৰ পৰা কিমান সময়লৈকে আমি চাৰে তিনিটাৰ পৰা চাৰে চাৰিটা পাঁচটালৈ আমি থাকোঁ আন্ধাৰ যেতিয়ালৈ নহয় তেতিয়ালৈকে ল'ৰা ছোৱালী আছে তেতিয়া ইভিনিঙত ইয়াতে 70-80 মান আছে আপোনাৰ নাই নাই সেইবিলাক আমাৰ দায়িত্ব আমাৰ আমাৰ শিকোৱা কামটো আমি শিকাই দিওঁ তাৰপিছত তাৰ মা দেউতা পেৰেণ্টকেইটা সেই লৈ যায় ফিল্ডলৈকে আমাৰ কাম আছে কোচিংটো কৰা তাৰপিছত আমি গুচি যাওঁ ইয়াৰ পৰা আমি এতিয়া দায়িত্বটো লোৱাটো আমাৰ ই নহয় না আমি যেতিয়া কোচিং কৰাওঁ সেই সময়ত আমাৰ দায়িত্ব থাকে তাৰপিছত ব্ৰেক অফ দিয়াৰ পিছত কোনো দায়িত্ব নাথাকে এইটো মই যোৱাকালিয়ে শুনিলোঁ মই কোনোবা ক'লে বোলে এনেকুৱা এনেকুৱা কথা মইতো কিন্তু মই গম পোৱা নাই মই এতিয়ালৈকে মই নাই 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 কোন ল'ৰা মই গম নাপাওঁ মই এইটো সৰু গ্ৰুপৰ আমি ডাঙৰ গ্ৰুপৰ ল'ৰা আমি চাওঁ আমি এই জুনিয়ৰ গ্ৰুপৰ কোচকেইটা বেলেগ আমি ছিনিয়ৰৰ মানে সেইটোৱে আপোনাৰ ইমান মানে বহুত ল'ৰা ছোৱালী আছে কোন ক'ত যায় কোন কেনেকুৱা যায় আমি এইটো ইমান লক্ষ্য নকৰোঁ এইটো বস্তু এইটো মই কেনেকুৱা ক'ম এতিয়া মই এইটোতো মই ক'ব নোৱাৰোঁ এতিয়া মই এতিয়া সেইটো ভয় আছে এতিয়া ফাৰ্ষ্ট টাইম আমাৰ এনেকুৱা শুনি আছো মই সেই কথাটো এতিয়া কি বা হয় এতিয়া মই এইটো এতিয়া আমাৰ হেড ছাৰ আছে আছে এইকেইটাও গম পোৱা নাই নেকি এতিয়া নিউজ চাইয়ে গম পাইছে চাগে কিবা ইয়াতে হৈছে বাকী আমি গমেই পোৱা নাই এই বস্তুটো কেনেকুৱা কি হ'ল কেনেকুৱা মানে কেনেকুৱা কেনেকুৱা বোলে কৈ আছে কোনোবাই গেটৰ বাহিৰৰ পৰা লৈ গ'ল পাঁচটাৰ পিছত মানে আন্ধাৰ হোৱাৰ পিছত আমি গুচি যাওঁ তাৰপিছত কি হয় এইটো আমি গম নাপাওঁ আমি মানে এই দোকানৰ আগত বাচ্চাটো মানে বহি আছিল বহি পেলাই কান্দি আছিল তাৰপিছত কান্দি থাকোঁতে আমাৰ এই দাদাজন আহিল দোকানৰ পৰা আহি পেলাই সুধিলে ক'ৰ পৰা আহিছ কি কথা এনেকৈ আইতা তাহঁতক মানে ভিতৰত লৈ গ'ল দোকানৰ ভিতৰত দোকানৰ ভিতৰত লৈ যাওঁতে মানুহ বহুত হৈ গ'ল ইয়াতে আমাৰ এখিনি জাম মৰি গ'ল তাৰপিছত তেনেকৈতে সিহঁতৰে কমপ্লেক্স ফ্লেটৰ বধ হয় নেকি একে বাইদেউজন আহি বাইদেউজন মানে কিবা দলপত কিবা আহিছিল নেকি আহি পেলাই কিবা লগতে চিনাকি হ'ল বাইদেউজনী চিনাকি হওঁতে বাইদেউজনী ক'লে যে আমাৰ হেৰিৰে মই ফোন কৰি যাওঁ তাৰপিছত ফোন কৰিলে মাকলৈকে
তাৰ বাইদেউজনে দোকানৰ পৰা লৈ গ'ল মিঠাই দোকানত, মিঠাই দোকানত লৈ যাই পেলাই কিবা কিনিলে বোধহয় চিপ বা কিবা খাব দিলে। তাৰ বাইদেউজন মই আৰু দাদাজনক ক'লোঁ বাইদেউটো ল'ৰাটো নিয়াটো হেৰি নহ'ব নেকি, আমি লৈ গ'লা দোকানক লৈ। তাৰ আমি চাৰি পাঁচজনে যাই কৈছোঁ বাইদেউ আপুনি হেৰি নিব নালাগে বাচ্চাটো ইয়াতে থাকক পুলিচক, আৰু দাদাজনে ক'লে পুলিচক আমি জনাইছোঁ। তাৰপিছত বাইদেউ ক'লে হ'ব হ'ব মই তাত লৈ যাওঁ মাৰ মা বহুত পোন্ধৰ বিশ মিনিটৰ পিছত মাক আহি পেলাই বাচ্চাটো লৈ গ'ল। কিন্তু কথা হৈছে বাচ্চাটো কোনখিনি জেগাত নমাই দিয়া হৈছিলে? এতিয়া ল'ৰাটো কোৱা হিচাপত লক্ষ্মী মন্দিৰৰ ওচৰত তাতে হেৰি কৰিছিল নামিছিল বোলে। এতিয়া কি বা কেনেকৈ বা আহিল কি কথা এইটো আমি গম পোৱা নাই। তাৰপিছত আৰু আহিল পুলিচ আৰক্ষী বিভাগ আহিছিল, তাৰপিছত তাতে কিবা চালে নেকি চি চি কেমেৰা কিবা প্ৰত্যক্ষ কৰিলে, সেইটো নাই বাৰু চি চি কেমেৰা আমি জনাত সেইখিনি আৰু। কোনো লোকৰ প্ৰত্যক্ষ কৰিব পাৰিছিলে যে এখন বগা মাৰুতি ভান বুলি কোৱা হৈছিলে, কোনো লোকে প্ৰত্যক্ষ কৰিছিলে নেকি সেই সময়ত? সেই সময়ত আমিতো নাই, আমি ল'ৰাটো বহি থকাতেই দেখা পালোঁ। তাৰপিছত এইটো আমি বিশেষ ক'ব নোৱাৰিলোঁ। সন্ধিয়া হৈছিল ছয়টামান বাজিছিল নেকি, না টাইমটো মই সিমান হেৰি নাই, সময় আন্ধাৰ হৈছিল, আন্ধাৰ হৈছিল মানে লাইট জ্বলি আছিল আপোনাৰ, ল'ৰাটো কান্দি থাকোঁতে সকলোৱে গম পালে যে কিয় কাৰণে হ'ল। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ এজাক সোণালী বৰণৰ টুপিমুৰীয়া বান্দৰৰ ধেমালি। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলৰ দেওচুৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে প্ৰায়ে দেখা পোৱা যায় এই টুপিমুৰীয়া বান্দৰ। সোণালী বৰণৰ টুপিমুৰীয়া বান্দৰ এটা দুটা নহয়, দুষ্প্ৰাপ্য প্ৰজাতিৰ এজাক সোণালী বৰণৰ টুপিমুৰীয়া বান্দৰ। কাজিৰঙাৰ দৃশ্য এয়া। কাজিৰঙাৰ কাষেৰে যোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে যাতায়াত কৰা পথচাৰীক বুঢ়াপাহাৰ অঞ্চলৰ মনোমোহা প্ৰকৃতিৰ লগতে টুপিমুৰীয়া বান্দৰৰ মন পৰহা এই দৃশ্যই মন সজীৱ কৰি তুলিছে। এজাক সোণালী বৰণৰ টুপিমুৰীয়া বান্দৰ আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলৰ ৰাষ্ট্ৰীয় ঘাইপথ ঘাইপথৰ কাষতে দেখুৱাম এই দৃশ্য। এয়া চাওক গছত এয়া টুপিমুৰীয়া বান্দৰ, আৰু এই ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষতে এনেদৰে গছসমূহত আশ্ৰয় লৈ থাকে এই বিশেষ বান্দৰবিধে। প্লেংগুৰ খ্যাত এই দুষ্প্ৰাপ্য বান্দৰৰ মন পৰসা দৃশ্য এতিয়া আকৰ্ষিত কৰিছে এতিয়া ৰাষ্ট্ৰীয় ঘাইপথেৰে যাতায়াত কৰা পথচাৰীক। ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ এই গছসমূহতে উমলি জামলি এজোপা গছৰ পৰা আন এজোপালৈ জঁপিয়াই থাকে এই বান্দৰৰ জাকটোৱে। টুপিমুৰীয়া বান্দৰ উত্তৰ পূব ভাৰতত সচৰাচৰ দেখা পোৱা এবিধ বান্দৰৰ প্ৰজাতি। নদী আৰু পাহাৰৰ সংগমস্থলীৰ চিৰসেউজীয়া বনাঞ্চল টুপিমুৰীয়া বান্দৰৰ প্ৰধান বসতিস্থল। বিশ্বৰ অন্যান্য দেশ যেনে বাংলাদেশ, নেপাল, ভূটান, চীন আৰু ম্যানমাৰতো এই প্ৰজাতিৰ বান্দৰ দেখা যায়। মূৰত থকা ক'লা বা মটীয়া ৰঙৰ নোমবোৰ দেখিবলৈ টুপিৰ আকৃতিৰ, সেয়ে এইবিধ প্ৰজাতিৰ বান্দৰক ইংৰাজীত কেপলেংগুৰ আৰু অসমীয়াত কোৱা হয় টুপিমুৰীয়া বান্দৰ। ৰাষ্ট্ৰীয় উদ্যানখনৰ বিশেষকৈ বুঢ়াপাহাৰ বনাঞ্চলত টুপিমুৰীয়া বান্দৰৰ প্ৰজাতিটো দেখিবলৈ পোৱা যায়। বুঢ়াপাহাৰৰ পৰা দিবাকৰ দাস, নিউজ 18, অসম, নৰ্থ ইষ্ট। আৰু ব্ৰেকিং নিউজ, লোকসভা নিৰ্বাচনক লৈ তৎপৰ কংগ্ৰেছ। লোকসভা নিৰ্বাচন খেলিবলৈ কংগ্ৰেছক দিব লাগিব মাচুল, 1 লাখ টকা মাচুল দিয়া আবেদন কৰিব পাৰিব প্ৰাৰ্থীয়ে। টিকট প্ৰত্যাশীৰ আবেদনৰ দিন ধাৰ্য, প্ৰদেশ কংগ্ৰেছৰ 11-19 ডিচেম্বৰৰ ভিতৰত কৰিব পাৰিব আবেদন। টিকট বিচাৰি APCCৰ কাৰ্যালয়ত আবেদন কৰিব লাগিব। পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছো এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ, লোকসভা নিৰ্বাচনক লৈ কংগ্ৰেছ তৎপৰ। লোকসভা নিৰ্বাচন খেলিবলৈ কংগ্ৰেছত মাচুল দিব লাগিব, 1 লাখ টকা মাচুল দি আবেদন কৰিব পাৰিব প্ৰাৰ্থীয়ে। টিকট প্ৰত্যাশীৰ আবেদনৰ দিন ধাৰ্য, প্ৰদেশ কংগ্ৰেছৰ 11-19 ডিচেম্বৰৰ ভিতৰত আবেদন কৰিব পাৰিব। টিকট বিচাৰি APCCৰ কাৰ্যালয়ত আবেদন কৰিব লাগিব। আৰু ইয়াৰে সৈতে বাতৰিৰ পৰা বিদায় লৈছো, ইয়াৰ পিছতে লৈ আনিম দ্ৰুত সংবাদ।